নমস্কাৰ বন্ধু আপোনাক সকলোকে মই ইয়োৰ হেল্পাৰ ডেফিনেটলি স্বাগতম জনাইছোঁ আৰু যদি আপুনি আমাৰ ফেচবুক পেজ চাইছে তেন্তে আপোনাৰ স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়োৰ হেল্পাৰ তেওঁলোকক আপোনালোকক সেইসকলৰ কাৰণে সুখবৰ আছে যোনসকলে ফটোগ্ৰাফী কৰি ভাল পায় নিকন ইণ্ডিয়া ফালৰ পৰা এটা স্কলাৰশ্বিপ প্ৰভাইড কৰিছে যোনসকলে ফটোগ্ৰাফী কৰি ভাল পায় আৰু সেই ক্ষেত্ৰত আগবাঢ়ি যাব খোজে তো এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব বা কি কি ডকুমেণ্টছ লাগিব কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোখিনি কথাই মই আপোনাক ভালদৰে ভিডিঅ'ত কৰিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব তাৰ সময় অৱলম্বন নকৰি এই নতুন ভিডিঅ'টো আৰম্ভ কৰিম আমি কথা হৈছে যে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো কোনে প্ৰভাইড কৰিছে আৰু কাক কাক বা কোনে কোনে ইয়াত এপ্লাই কৰিব পাৰিব তো এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো নিকন ইণ্ডিয়া প্ৰাইভেট লিমিটেডে প্ৰভাইড কৰিছে নিকন মানে যোনটো কেমেৰা কোম্পানী আছে কেনন নিকন সেই নিকন ইণ্ডিয়াই প্ৰভাইড কৰিছে আৰু সেইসকল ষ্টুডেণ্টে এইটো এপ্লাই কৰিব পাৰিব যোনসকলে ফটোগ্ৰাফী ৰিলেটেড কোৰ্চ আদিত আগ্ৰহী হয় বা কৰ্চ ল'ম বুলি ভাবি আছে বা ইতিমধ্যে লৈছে লাগে ডিউৰেশ্যন তিনিমহীয়া নহওক কিয় তিনিমাহৰ পৰা আৰম্ভ কৰি তাৰ ওপৰত যিমান ডিউৰেশ্যনৰ যদি কোৰ্চ কোনোবাই লৈছে বা ল'বলৈ আগ্ৰহী হৈ আছে সেইসকলৰ কাৰণে এই স্কলাৰশ্বিপটো নিকন ইণ্ডিয়াই প্ৰভাইড কৰিছে যাতে তেখেতসকলে ফটোগ্ৰাফী ৰিলেটেড যোনটো ধৰক তেখেতৰ লাইফ আছে বা কেৰিয়াৰ আছে ক্ষেত্ৰত আগবাঢ়ি যাব পাৰে এতিয়া মেইন কথা হৈছে যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি আৰু কেনেকৈ আপোনালোকে বা কি কি ডকুমেণ্টছ লাগিব তো চিম্পলি এই যোনটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া বুলি ক'বলৈ গ'লে ইয়াত আপোনালোকৰ দিয়া হৈছে মই যোৱা চাই কৈ আছোঁ সেইটো লিংক মই ডেছক্ৰিপশ্যনত দিওঁ আপোনালোকে ডাইৰেক্টলি তাত ক্লিক কৰি পেলাই সম্পূৰ্ণৰূপে আপোনালোকে যোগদান ডিটেইলছ আপুনি নিজাববীয়াকৈ চাব পাৰিব তো পোনপ্ৰথমে যোনটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো দিয়া হৈছে যে অ'পেন ফৰ ষ্টুডেণ্ট সেইটো সেইসকলৰ কাৰণে অ'পেন আছে যোনসকলে তিনিমহীয়া এটা কোৰ্চ বা এডমিশ্যন লৈছে বা ল'ব বিচাৰি আছে সেইসকলৰ কাৰণে এই কোৰ্চটো বা এই যোনটো স্কলাৰশ্বিপটো আছে কোৰ্চটো নাই স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো প্ৰভাইড কৰা হ'ব দুই নম্বৰ যোনটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া আছে যোনসকলে টুৱেল্ভ পাছ কৰিছে এনেকুৱা নহয় যে আপোনালোকে ধৰক এইট নাইনত পঢ়ি আছে বা টেনত পঢ়ি আছে ইলেভেনত পঢ়ি আছে তেনেকুৱা নহয় আপুনি টুৱেল্ভ পাছ কৰাৰ পিছত যোনসকলে ধৰক ফটোগ্ৰাফী ৰিলেটেড কোৰ্চ কৰিব বিচাৰি আছে সেইসকলৰ কাৰণে এই স্কলাৰশ্বিপটো প্ৰভাইড কৰা হ'ব তিনি নম্বৰ যোনটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া সেইটো হৈছে যে ইনকম চাৰ্টিফিকেট যিহেতু এটা স্কলাৰশ্বিপ তাত ইনকম চাৰ্টিফিকেটৰ কথা আহিবই যোনসকলৰ 6 লাখ টকাৰ ভিতৰত ইনকম চাৰ্টিফিকেট হয় বা ইনকম হয় ফেমিলি ইনকম হয় সেইসকলে স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব চাৰি নম্বৰটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া নহয় আচলতে লিখি দিয়া হৈছে যে যোনটো ধৰক নিকন ইণ্ডিয়া প্ৰাইভেট লিমিটেডত যদি কোনোবা এমপ্লয় হয় তেতিয়াহ'লে ষ্টুডেণ্টে এপ্লাই কৰিব নোৱাৰে বুলি লিখি দিয়া হৈছে তো মেইন ইলিজিবিলিটি ক্ৰাইটেৰিয়া তিনিটাই 6 লাখ টকা এখন ইনকম চাৰ্টিফিকেট লাগিব 2 নম্বৰতে আপুনি 12 পাছ কৰিব লাগিব 3 নম্বৰতে আপোনালোকে কি হৈছে যে আপুনি এটা তিনিমহীয়া হওক বা তাতকৈ বেছি ডিউৰেশ্যন হওক এটা ফটোগ্ৰাফী কৰ্চত এডমিশ্যন ল'ব লাগিব বা লৈছে বা ইতিমধ্যে বা ল'ব বিচাৰি আছে সেইটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ব লাগিব এতিয়া যে বেনিফিটছ বা কিমান টকা দিয়া হ'ব ইয়াত কোৱা হৈছে যে আপোনালোকক প্ৰত্যেক ষ্টুডেণ্টকে 1 লাখ টকাকৈ দিয়া হ'ব 1 লাখ টকাকৈ দিয়া হ'ব বুলি ইয়াত মেনশ্যন কৰা হৈছে ডকুমেণ্টছ আপোনালোক কি কি লাগিব ডকুমেণ্টছ আপোনালোকে প্ৰথমে নিজৰ আইডেণ্টিটি প্ৰুফ লাগিব 2 নম্বৰতে আপোনালোকৰ এড্ৰেছ প্ৰুফ লাগিব 3 নম্বৰতে আপোনালোকৰ যিটো 12 পাছ কৰা বুলি কোৱা হৈছে তো 12 পাছ কৰা আপোনাৰ মাৰ্কশ্বিট আছে সেইখন আপুনি প্ৰভাইড কৰিব লাগিব ছেল্ফ এটেষ্ট কৰি পেলাই লিখি দিছে ছেল্ফ এটেষ্ট কৰি পেলাই মাৰ্কশ্বিটখন আপুনি নিজৰ চাইন এটা কৰি পেলাই প্ৰভাইড কৰিব লাগিব 4 নম্বৰতে দিছে আপোনালোকৰ য'ত এডমিশ্যন লৈছে এডমিশ্যন প্ৰুফ দিব লাগিব যে আপুনি তিনিমহীয়া কোৰ্চ এটা লৈছে বা ফটোগ্ৰাফী কোৰ্চ এটা যে লৈছে তাৰ এডমিশ্যন প্ৰুফ দিব লাগিব 5 নম্বৰটো হৈছে আপোনালোকৰ কাৰেণ্ট ইয়াৰ একাডেমিক ফিজ অৰ্থাৎ কিমান টকা আপোনাৰ ধৰক এডমিশ্যন গৈছে এইটো সেইটো খৰচখিনি আপুনি প্ৰভাইড কৰিব লাগিব তাৰপিছত আপুনি নিজৰ বেংক ডিটেইলছ যোনটো আপোনালোকৰ আছে বেংক ডিটেইলছ যিটো বেংকতহে এমাউণ্টটো সোমাব বেংক ডিটেইলছ আপোনালোকে দিব লাগিব অৰ্থাৎ পাছবুকৰ ফটো বা পাছবুকৰ ডিটেইলছখিনি দিব লাগিব তাৰপিছত আপোনালোকে ইনকম চাৰ্টিফিকেটখন প্ৰভাইড কৰিব লাগিব এতিয়া হৈছে যে এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো এপ্লাই কেনেকৈ কৰিব লাষ্ট ডেট কেতিয়ালৈকে আছে তো এই যোনটো স্কলাৰশ্বিপ আছে প্ৰথমে ক'লোঁ লাষ্ট ডেট অহা কাইলৈকে আছে অহা কাইলৈ ৰাতি 12 বজাৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে এই ভিডিঅ'টো চাই আছে আপোনালোকৰ ধৰক আপোনাৰ যদি যিমান চিনাকি আছে সিমানলৈ পতাপত শ্বেয়াৰ কৰক বা শ্বেয়াৰ কৰিব যদি আপুনি ভাবে যাতে সকলোৱে গম পাওক কাৰণ অহা কাইলৈলৈকে ডেট আছে ৰাতি 12 বজালৈকে যদি ডেট বহাই মই আপোনালোকক ইনফৰ্ম কৰি দিম তো এই যোনটো স্কলাৰশ্বিপটো আপুনি কেনেকৈ এপ্লাই কৰিব এপ্লাই কৰিবলৈ চিম্পলি মই ডেছক্ৰিপশ্যন লিংকটো দি দিছোঁ এপ্লাই নাও বুলি বা এপ্লাই বুলি তাত আপুনি ক্লিক কৰি পেলাই নিজৰ ইনফৰমেশ্যনখিনি ফিল কৰি পেলাই আপুনি প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰি কোনো দিনক পইচা দিব নালাগে ৰেজিষ্ট্ৰেশ্যন কৰি যোনটো এপ্লিকেশ্যন ফৰ্ম থাকে এপ্লিকেশ্যন ফৰ্ম আপুনি ফিল আপ কৰি পেলাই যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ অনলাইন যোগে কামখিনি হৈ যাব এতিয়া কথা হৈছে যে এই যোনটো স্কলাৰশ্বিপ আছে কোনোবাই পাইছে ইয়াত অলৰেডি দি থোৱা চেক ৰিজাল্ট অলৰেডি আমাৰ অসমৰ এজন ষ্টুডেণ্টে পাইছে ইয়াত দেখাই দিছোঁ 5টা ষ্টুডেণ্ট ছিলেক্ট হৈছে এতিয়া কাৰণে তো অসমৰ এজন আছে অমিত বিশ্বাস বুলি মেইল অসম আৰু মোবাইল নম্বৰ আছে এপ্লিকেশ্যন নম্বৰ দি থোৱা আছে আপোনালোকেও এপ্লাই কৰিব পাৰিব ইয়াত যিহেতু কেণ্ডিডেট ছিলেক্ট কৰি থকা হৈছে বৰ্তমান তো এইটো ফেলমেন খেলিছিলে আছে আপোনালোক কৰিবলৈ চেষ্টা কৰিলোঁ এটা স্কলাৰশ্বিপৰ বিষয়ে যোনটো ফটোগ্ৰাফী ৰিলেটেড হয় আমাৰতো বহুত স্কলাৰশ্বিপ আহি থাকে যোনে গ্ৰেজুৱেশ্যন কৰি আছে এইটো সেইটো কৰি আছে এইবিলাক কোৰ্চ যোনবিলাক কোৰ্চ থাকে সেইবিলাকৰ কাৰণে নাহে তো এইটো আহিছিলে সেইকাৰণে মই জনাই দিবলৈ চেষ্টা কৰিম ভিডিঅ' যোগেদি তো এইটো ফেলমেন খেলিছিলে ভিডিঅ'টো সময় আছে সকলোকে নাম্বাৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো কথা দিছে চেনেল ছাবস্ক্ৰাইব কৰিব লাগে চেনেল ছাবস্ক্ৰাইব কৰিব ভিডিঅ' সকলোকো পাই থাকিবলৈ আপোনালোকৰ নতুন ইনফৰমেশ্যন সময় আছে তেতিয়ালৈকে নিশ্চয় এখন